লক্ষ্মীনাথ বেজবৰুৱাৰ অসম সংগীত। আমি অসমীয়া নহওঁ দুখীয়া, কিহৰ দুখীয়া হম, সকলো আছিল সকলো আছে, নগুণ নলওঁ গম। শংকৰে দিলে বিশুদ্ধ ধৰম, লাচিতে বাহুত বল, সতী জয়মতীৰ সতীত্ব তেজেৰে অসমীয়াই প্ৰবল। বাজক দবা, বাজক শংখ, বাজক মৃদং খোল, অসম আকৌ উন্নতি পথত, জয় আই অসম বল। যতন কৰিলে সৰু বৰ হয়, তামুলী মোমায়ে কলে, ৰজা হৈ ৰাম ৰজা হ'ব পাৰি, ৰুদ্ৰসিংহে দেখুৱালে। শংকৰাচাৰ্যৰ গুৰু অসমীয়া কুমাৰিল ভট্ট নাম, জগত গুৰুৰ গুৰু হ'ব পাৰি, ভট্টই দেখালে কাম। বাজক দবা, বাজক শংখ, বাজক মৃদং খোল, অসম আকৌ উন্নতি পথত, জয় আই অসম বল। ভাস্কৰ জেউতি ভাস্কৰ বৰ্মা প্ৰাগজ্যোতিষৰ ৰজা, ভাৰতৰ ৰজাৰ আগশাৰী ললে নহয় এই কথা সজা। উত্তৰ ভাৰতৰ কেদাৰ ব্ৰাহ্মণ মহাবলৱন্ত ৰজা, কামৰূপাধিপতি শংকলাদ্বীপে ঘটুৱালে কেনে বুজা। বাজক দবা, বাজক শংখ, বাজক মৃদং খোল, অসম আকৌ উন্নতি পথত, জয় আই অসম বল। 4 লাখ পদাতি, লাখ অশ্বাৰোহী, 4,000 ঘাটি, শংকলাদ্বীপৰ বীৰ্য বিক্ৰমৰ ভাৰত বিয়পা খ্যাতি। লক্ষণাৱতী গৌৰ ৰজাৰ আমাৰ শংকলে কৰা, ৰাজধানী হৈ আছিল বংগৰ 2000 বছৰ জোৰা। বাজক দবা, বাজক শংখ, বাজক মৃদং খোল, অসম আকৌ উন্নতি পথত, জয় আই অসম বল। পাৰস্য বিজেতা আফ্ৰিকিয়াৰ 8 লাখ মোগল সেনা, হতুৱাই শংকলে বুঢ়াহাট পৰ্বতত এৰি ৰাখিলে জানা। মুছলিম বুৰঞ্জীত ফেৰাস্তাই লিখিছে নহয় ই সাধু কথা, প্ৰাণৰ প্ৰাণত অসমীয়া ভাই, ই কথা তোমাৰে গোথা। বাজক দবা, বাজক শংখ, বাজক মৃদং খোল, অসম আকৌ উন্নতি পথত, জয় আই অসম বল। সিদিনা তোমাৰ ঢেকিয়াল ফুকনে 29 বছৰীয়া ডেকা, অসমৰ হকে যিখিনি কৰিলে, কি কীৰ্তি ৰাখিলে লেখা। তোমাৰে আনন্দ বৰুৱাই চোৱা সংস্কৃত সাহিত্য মথি, ইউৰোপ এছিয়াত কীৰ্তি ৰাখিলে, জগতে কৈছে ডাঠি। বাজক দবা, বাজক শংখ, বাজক মৃদং খোল, অসম আকৌ উন্নতি পথত, জয় আই অসম বল। হেমকোষ ৰচি হেমচন্দ্ৰ হেৰা ভাষা আকাশৰ জন, স্বদেশ ভাষাত এনে শব্দকোষ ভাৰতত ৰচিলে কোন। তামুলী ফুকন, গুণাভি বৰুৱা, বুৰঞ্জী জ্ঞানত জ্ঞানী, স্বাধীন ব্যৱসায় দেশৰ হিতত, জগন্নাথ মানিক মানি। বাজক দবা, বাজক শংখ, বাজক মৃদং খোল, অসম আকৌ উন্নতি পথত, জয় আই অসম বল। হেৰা অসমীয়া নোহোৱা দুখীয়া, কিহৰ দুখীয়া হবা, নিজ নাপাহৰি বিভোগ কুঁৱৰী, লাগাচোন সুফল পাবা। বুৰঞ্জীৰ হব পুনৰ অভিনয়, জ্ঞান বৃত্ত হবে কয়, লক্ষ্য স্থিৰ ৰাখা, আগবাঢ়ি যোৱা মানুহ হোৱা হোৱা ভাই। বাজক দবা, বাজক শংখ, বাজক মৃদং খোল, অসম আকৌ উন্নতি পথত, জয় আই অসম বল, জয় আই অসম বল, জয় আই।